অসম আৰক্ষীত নিযুক্তি লাভ কৰা বহলপুৰ নাথপাৰাৰ তিনি যুৱকক সম্বৰ্ধনা নাথযোগী ছাত্ৰ সন্থাৰ। সদ্য ঘোষিত অসম আৰক্ষীত নিযুক্তি লাভ কৰা বহলপুৰৰ নাথপাৰাৰ তিনি যুৱকক্ৰমে ভাস্কৰ নাথ, প্ৰবীণ নাথ আৰু বিকাশ নাথক নিজ কৰ্তব্যস্থলীত যোগদান কৰিব যোৱাৰ প্ৰাক্ষণত বহলপুৰ আঞ্চলিক নাথযোগী ছাত্ৰ সন্থাৰ তৰফৰ পৰা এখনিকৈ জাতীয় গামোচাৰে সম্বৰ্ধনা জনোৱা হয়। লগতে আগন্তুক দিনতো যাতে অসম চৰকাৰে সৎ আৰু নিকাভাৱে নিযুক্তি প্ৰক্ৰিয়াবিলাক চলাই নিয়ে তাকে নাথযোগী ছাত্ৰ সন্থাৰ তৰফৰ পৰা আহ্বান জনায়। আজি আমি বহলপুৰ নাথযোগী ছাত্ৰ সন্থাৰ পৰা অসম পুলিচত তিনিজন আমাৰ গাঁৱৰ সতীৰ্থ বন্ধুই ইণ্টাৰভিউ দি ভাল ফলাফল কৰিছে। নামকেইজন হ'ল ভাস্কৰ নাথ, প্ৰবীণ নাথ আৰু বিকাশ নাথ। তেওঁলোকক আমাৰ সজাতি গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰিলোঁ আৰু লগতে তেওঁলোকক আমি উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। আৰু ইয়াৰ চেগতে আমি বহলপুৰ নাথযোগী ছাত্ৰ সন্থাৰ পৰা অসম চৰকাৰক লগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক বহুত বহুত নাথযোগী ছাত্ৰ সন্থাৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। সদ আৰু নিকাভাৱে প্ৰক্ৰিয়াটো ভালভাৱে চলি গ'ল আৰু আগন্তুক দিনত আমাৰ যিবিলাক নিবনুৱা ল'ৰা আছে যাতে ভালে কোনো অসুবিধা নোহোৱাকৈ সদ আৰু নিকাভাৱে প্ৰক্ৰিয়াবোৰ চলাই যায়, ইয়াৰ কাৰণে বহলপুৰ নাথযোগী ছাত্ৰ সন্থা আৰু নাথযোগী ছাত্ৰ সন্থা পৰা আমি ধন্যবাদ জ্ঞাপন কৰিলোঁ মুখ্যমন্ত্ৰী ছাৰক। চাপৰ পৰা বিকিৰয় ৰিপৰ্ট, নিউজ নেক্সট। বহাগী উৎসৱ উদযাপন সমিতি মালৈবাৰীয়ে এইবেলি সগৌৰৱেৰে পালন কৰিব ৰূপালী জয়ন্তী বৰ্ষ। সেই উপলক্ষে চলিত বৰ্ষৰ 17 আৰু 18 মেত মালৈ ক্ষেত্ৰত আয়োজন কৰা হৈছে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ। 17 মেৰ সাংস্কৃতিক মঞ্চ মুখৰিত হ'ব চতুৰ্থ অসম আৰক্ষী বাহিনীৰ দ্বাৰা পৰিৱেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। দেশৰে চন্দ্ৰমা কালে ভাৰে আভৰে ও মোৰে চন্দ্ৰমা আনহাতে 18 মেৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ প্ৰিয়ংকা ভৰালীৰ সংগীতানুষ্ঠান। লগতে থাকিব কে কে আৰু মোহনৰ হাস্য ব্যংগ অনুষ্ঠান। আহক মালৈবাৰীৰ মালৈ ক্ষেত্ৰলৈ 17 আৰু 18 মেত আৰু উপভোগ কৰক এইবেলি ৰূপালী জয়ন্তী বৰ্ষৰ সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডাক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।